কত ভূত চাও হিয়া তিয়ঁহকেইটা আমি খাবলৈহে আনিছিলো আৰু দালি হে ভগৱান কালি তই কণীৰে চুলি ধুইছ সেইদিনা আধামো লগালি আধামো পেলালি গোটেইখন পঢ়ুৱাৰ বাহ তুমি একো ডাল নাজানা এনেই কৈ নাথাকিবাচোন কি কৈছ গোটেই খোৱা বস্তুবোৰ নষ্ট কৰিছ ক'ৰ পৰা পাইছ এই বুদ্ধি ক'ত নষ্ট কৰিছো মই খোৱা নাই লগাইছোহে বাহিক দেখা নাই কি ধুনীয়া হৈ গৈছে অঁ ধুনীয়া হৈছে সেইকাৰণে হস্পিটেললৈ বাৰে বাৰে গৈ থাকে তাই নাখায় আকৌ ভালকৈ কিন্তু কিমান ধুনীয়া হৈছে চোৱা এইবোৰ মুখত লগোৱাতকৈ তই যদি খালী হয় বেছি ভাল হ'লেহেঁতেন অসমীয়াত এষাৰ কথা আছে জাননে বাহিৰে ৰংচং ভিতৰে কুঁৱা ভাতুৰি সেইবোৰ মই নাজানো দেই ইণ্টাৰনেটত দেখা নাই এইবোৰ লগাই কিমান ধুনীয়া ধুনীয়া হয়